Hello friends, most of the super secret logos, Wakaran, the Nasa, the big video as it into the to IT loss, the Colombia, admission Lombulia, BSR, Engineer, and a wait quest, the technology could be important as a letter, and into the technical of Becca, who is an engineer, about into website to book it by technical search group and a Sesta, who is a login code and a Sesta for you. Login, you know, it's a home for the Hondia, Hondia, to one of a login Hose, our website is a problem as to do Hose, our keneke rings and essence, say, go away to video to Niaka, the hiding of a headquarters, suppose the Kia Buzipana, Moon Instagram, but commented Moon messages go back, like a personal came message to one of our rank to Kiman, Bessie Holo, commented Kohoba, Kom Holo, commented Mozonadiba, as you hope not to guys have please subscribe, Koriba, count the Kisa, as it rings and essence, not a Kiman today, who is a Bohuta problem, who is a Bohuta, Bulbuza, Buzi, who is a kind of Counseling or Tana, a rude detail of a pare, we're gonna subscribe, Quidiba, Mosinel, Belek and Dubai Diba. I was a diffuser, several by like, comment, share, Quidiba, our Keneke, our choice filling, Koribo label, to Manoka, test selection, Hobo, to Manoka Kali, Keneke, Hobum, Hobiki, to make a video when I did hiding to my syndacle and lake, our to Manoka Zioko, document, verification, certificate to Luana Silas, certificate called as a Tunaka, Lilo by login counter, but the hiding certificate from not the Manoka Keneke, and the Nason Gobari, Hokolo, the Manoka Pajabat, and I have taken. তোমালোকে ITI assam.nic.in বুলি গুগলত সার্চ কৰাৰ লগে অফিচিয়েল ৱেবসাইটটো আহি যাব আসাম আইটি তোমালোকক মই পটাপট তললৈ দেখাই দিছো কেনেকে চেক কৰিব লাগে ৰেংক জেনারেশনটো তোমালোকে ইয়াত ক্লিক কৰা লগে লগে তোমালোকৰ এপ্লিকেশ্যন নাম্বাৰটো বিচাৰিব পাসওয়ার্ডটো বিচাৰিব সিকিউৰিটি পিনটো সেম টু সেম দি দিবা মই নিজৰ পাসওয়ার্ডটো আৰু তোমাৰ সিকিউৰিটি পিনটো সেম টু সেম দি দিছো তাৰপিছত দেই নকৈ মই সাইন ইন কৰি দিছোঁ সাইন ইন কৰিবা লোডিং হ'ব লোডিং হোৱাৰ লগে লগে তোমালোকে চেক কৰিব পাৰিবা তোমালোকে নিজৰ এভেইলেবল ছাৰ্ভিচত যাবা তাত কেণ্ডিডেট প্ৰফাইলটো চাব পাৰিবা নহ'লে তোমালোকে যিটো লাষ্টত অপশ্যন আছে প্ৰিণ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন লেটাৰ তোমালোকৰ আৰু এটা ভাল খবৰ এইটো ৰেংক জেনেৰেশ্যনৰ নাই যিসকলে ভেৰিফিকেশ্যন চাৰ্টিফিকেটখন ডাউনলোড কৰিব পৰা নাছিলে যে 16 তাৰিখৰ পৰা ৱেবছাইটৰ প্ৰব্লেম হৈ আছিলে সেইটো কাৰণে ডাউনলোড কৰিব পৰা নাছিলে তেখেতসকলে আজি কৰি ল'ব পাৰিবা নিজৰ ডকুমেণ্ট ভেৰিফিকেশ্যন লেটাৰ এখন ইয়াত ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াৰ যিখন লেটাৰ সেইখন তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা আৰু তোমালোকৰ যিটো তোমালোকৰ ৰেংক হ'ব ইয়াত ধুনীয়াকৈ ওলাই থাকিব তোমালোকৰ যিটো টেণ্টৰ ৰেংকটো পাবা তোমালোকৰ পাৰ্চেণ্টেজটো হিচাপত ধুনীয়াকৈ ওলাই থাকিব তোমালোকে ডাউনলোড কৰি ল'বা ডাউনলোড কৰি পিনে ভালছে প্ৰিণ্ট আউট কৰি থ'ব পাৰিলে দুটামান কপি এক্সট্ৰাকৈ ওলাই থ'বা কাৰণ মোৰ এজন কমেণ্টত কৈছিলে যেন তেখেতে এপ্লিকেশ্যন আইনটো হেৰালে তেখেতে যদি প্ৰিণ্ট আউট দুকপিমান এক্সট্ৰা কৰি থোৱা হ'লে তেখেতৰ ইমান দিগদাৰি নহ'লহেঁতেন তেখেতক সেইটো কাৰণে মই কৈছোঁ যেন এইখন ডাউনলোড কৰি পিনে তোমালোকে থৈ দিবা দুকপিমান এক্সট্ৰাকৈ উলিয়াই থ'বা আৰু যিসকলৰ ভেৰিফিকেশ্যন চাৰ্টিফিকেটখন ডাউনলোড হোৱা নাই বুলি কৈছিলে তেখেতসকলৰ এতিয়া প্ৰব্লেম নহয় তেখেতসকলে ডাউনলোড কৰিব পাৰিব আৰু এইখন তোমালোকৰ ৰেংকটো ওলাই থাকিব আৰু তোমালোকৰ ভেৰিফিকেশ্যন ভেৰিফাইড বুলিও থাকিব কোনে ভেৰিফাইড কৰিছে সেইটো থাকিব কোন তাৰিখে কৈছে সকলো ডিটেইলছ ইয়াত ওলাই থাকিব তোমালোকে চিন্তা কৰিব নালাগে তো আজিলৈ ভিডিঅ'টো ইমানেই আৰু ৰেংকলৈ বহুতে প্ৰশ্ন হৈ থাকিব যে ৰেংকটো বুজি পোৱা নাই যাৰ ৰেংকটো তোমালোকৰ কম এটা চাবলৈ গ'লে তোমালোকৰ 1000, 2000, 3000 তাকে ৰেংকটো ওপৰলৈ গৈ আছে মানে তোমালোকৰ পাৰ্চেণ্টেজটো যিমান কমি কম হ'ব তোমালোকৰ যদি পাৰ্চেণ্টেজ কম তেনেহ'লে তোমালোকৰ ৰেংকটো বহুত দূৰত পাবা আৰু যদি তোমালোকৰ পাৰ্চেণ্টেজটো বেছি মানে তোমালোকৰ যদি 80-90% আছিলে তোমালোকৰ মেট্ৰিকত তেনেহ'লে তোমালোকে 3000-2000তে তোমালোকৰ ৰেংক আহি যাব ইয়াত টেণ্ট ৰেংক মানে তোমালোকৰ টেণ্টৰ মাৰ্কশ্বিটখনত চাই অসমৰ যিমান ল'ৰা ছোৱালীয়ে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিছে তেখেতসকলৰ লগত কম্পেয়াৰ কৰি তোমালোকৰ ৰেংকটো ইয়াত দিয়া আছে তোমালোকে নিজৰ ৰেংকটো তোমালোকে কমেণ্টত জনাবা আৰু লগৰসকলকো তোমালোকে শ্বেয়াৰ কৰিবা ভিডিঅ'টো যাতে কেনেকৈ শ্বেয়াৰ চাব পাৰে তোমালোকে গম পাই যাবা আৰু কালিৰ পৰা কাউন্সেলিং ষ্টাৰ্ট হ'ব সেইটো কাৰণে ছাবস্ক্ৰাইব কৰি থ'বা চেনেলটো যাতে তোমালোকে সময়মতে ভিডিঅ'টো পোৱা কাউন্সেলিং কেনেকৈ কৰিব লাগে